আমাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম। তোমালোকক মই ইয়াৰ আগৰটো ক্লাছত তৃতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ পাঠ এক আমাৰ গাঁও পাঠটিৰ কবিতাটি সুন্দৰকৈ আলোচনা কৰিছিলোঁ। আজি মই এই কবিতাটোৰ যিখিনি কুৱেশ্যন এনচাৰ আছে সেইখিনি আলোচনা কৰিবলৈ ওলাইছোঁ। আহাচোন আমি চাওঁ কি কি পাঠভিত্তিক ক্ৰিয়াকলাপ আছে। ইয়াতে ক্ৰিয়াকলাপত দিছে, পদ্ধতি স্পষ্ট আৰু শুদ্ধ উচ্চাৰণে পঢ়ো আৰু আবৃত্তি কৰোঁ আহা। আমি আগৰটো ক্লাছত পদ্ধতি স্পষ্টকৈ আৰু শুদ্ধ উচ্চাৰণে পঢ়িছোঁ, তোমালোকে আকৌ এবাৰ পঢ়িবা। তাৰপাছত আছে কম আহা। ইয়াতে প্ৰশ্ন দিছে কেইটামান, চাওঁ আহাচোন কি কি প্ৰশ্ন দিছে। ক, পদূলি মুখত কি ফুল ফুলে। আমি পা কবিতাটিত কি পাইছিলোঁ, পদূলি মুখত গধূলি গোপাল ফুল ফুলে। হ, গাঁৱৰ পুখুৰীত কি হাঁহ চৰে। উত্তৰ, গাঁৱৰ পুখুৰীত ৰাজহাঁহ চৰে। পথাৰখন দেখিবলৈ কেনেকুৱা। উত্তৰ, পথাৰখন দেখিবলৈ সোণালী। গাঁৱৰ ৰাইজে মিলিজুলি কি কৰে। উত্তৰ, গাঁৱৰ ৰাইজে মিলিজুলি মৰমৰ হাত পাতে। উঙ, কি কি শুৱনি বস্তুৰে গাঁওখন ভৰি আছে। আমি কবিতাটিত বহুত শুৱনি বস্তুৰে গাঁওখন ভৰি থকা দেখা পাইছিলোঁ, সেইবিলাকৰ এতিয়া নাম লিখিব লাগিব যে শুৱনি বস্তুৰে গাঁওখন ভৰি আছে। শুৱনি বস্তুৰে গাঁওখন ভৰি থকা বস্তুবোৰ হ'ল ঘৰ, বাৰী, তামোল পাণ, পথাৰ, ধান, পুখুৰী, ঔগছ, চৰাই, পখিলা, গৰু গাই, নামঘৰ, ভাই ভনী, গাঁৱৰ মানুহ আদি। আৰু আছে, তোমালোকে তাৰ পৰা আৰু কি কি আছে লিখিবা। প্ৰথম ছয় নম্বৰত আছে, পদ্ধতিত একেটি থুপিৰে ফুল বুলি কাক কোৱা হৈছে। উত্তৰ, পদ্ধতিত একেটি থুপিৰে ফুল বুলি পদুমী, কদমী, মেলিনা, চখিনা ফুলক কোৱা হৈছে। তাৰপাছত আছে, আমাৰ গাঁও পদ্ধতিৰ প্ৰথম আঠশাৰীৰ কথাখিনি নিজৰ কথাৰে কোৱা। মই আগৰ যিটো ভিডিঅ'ত পদ্ধতি পঢ়াইছিলোঁ তাতে গোটেই কবিতাটো নিজৰ কথাৰে কৈ দিছোঁ, তোমালোকে সেইখিনি কি কৰিবা আগৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত যায় লিংকটোত চাই ল'বা, মই সুন্দৰকৈ বুজাইছিলোঁ। এতিয়া আছে, পদ্ধতি পঢ়ি বুজি নোপোৱা শব্দবোৰ চিনাক্ত কৰা, সেইবোৰৰ অৰ্থ দলত আলোচনা কৰি লিখা। তোমালোকে কি কি শব্দ বুজি পোৱা নাই লিখিবা, আৰু কিতাপখনৰ যিটো লাষ্টৰ ফালে ইয়াৰ অৰ্থখিনিও দিয়া আছে তাৰ পৰা চাবা, আৰু নোৱাৰিলে অভিধানৰ সহায় ল'বা। তাৰপিছত কোৱা আছে, পদ্ধতিত থকা মানুহৰ নাম। আমি পদ্ধতিত বহুত মানুহৰ নাম পাইছিলোঁ, কি কি, ৰহী, মহিম, দোল, পদুমী, কদুমী, মেলিনা, চখিনা। হ, পদ্যটোত থকা শুৱনি বস্তুবোৰৰ নাম। আমি ইয়াৰ আগৰ প্ৰশ্নটোত পাইছিলোঁ যে কি, 9 নম্বৰ প্ৰশ্নটোত আছিল কি কি শুৱনি বস্তুৰে গাঁওখন ভৰি আছে। এই উত্তৰটোও প্ৰায় ইয়াতে একে হ'ব, পদ্যটোত থকা শুৱনি বস্তুবোৰ। গতিকে মই আৰু লিখি দিয়া নাই, তোমালোকে আগৰ 9 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো চাই ল'বা। তাৰপিছত 10 নম্বৰত আছে, পদ্যটোত বিচাৰি উলিয়াই লিখা। ৰ আখৰটো প্ৰথমতে থকা শব্দ। আমি পদ্যটোত কি কি পাইছোঁ, ৰ আখৰ ৰাজহাঁহ ৰহিম, ৰ আখৰটোৰ মাজত থকা শব্দ বাটৰুৱা মৰমৰ, ৰ আখৰটো শেষত থকা শব্দ আমাৰ ঘৰ, পথাৰ, গছৰ, নদীৰ মুখৰ। এইবিলাক বহুত শব্দ পাইছোঁ, তোমালোকে আকৌ এবাৰ পদ্ধতিটোত চাবা, তেতিয়াহ'লে আৰু শব্দ পাবা। তাৰপিছত শ আছে, ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ। তলৰ কাৰ, স্বৰ চিহ্নযুক্ত বৰ্ণকেইটাৰ ৰূপ সলনি কৰি দুটাকৈ শব্দ গঠন কৰা। ইয়াতে যে সু তালিবে সদযোগ কৰা, সু তালিবে সয়ো সু, শিশু শুৱনি, ইয়াতে লিখি দিছে প্ৰথমটো উদাহৰণ। ৰদচোকাৰ ৰু ৰয়ুৰু, গৰু সৰু, ৰদদীহকাৰ ৰু ৰয়ুৰু, ৰূপ ৰূপালী, সদচোকাৰ হু হয়ো হু, বিহু হুঁচৰি, গদচোকাৰ গু কয়ো গু, গুৰ গুৰু। ছাত্ৰ ছাত্ৰীসকল, তালিবে সদচোকাৰ সু বুলি ক'লে এনেকৈ লিখিব পাৰিছিলোঁ আমি, আৰু সয়ুসু বুলি ক'লে এনেকৈ। আমি এতিয়া প্ৰায় এইখিনিয়ে কি কৰোঁ লিখোঁ, এইখিনি কি আমাৰ বেছিকৈ ব্যৱহাৰ হয়। তাৰপাছত আছে কি, চোৱাচোন, তলত দিয়া প্ৰতিটো শব্দৰে দুটাকৈ বাক্য সজা। উদাহৰণত দিছে, শুৱনি, আমাৰ গাঁওখন অতি শুৱনি। তাৰপাছত দিছে, হৰিণাৰ চকুজুৰি শুৱনি। তাৰপাছত কি আছে আচোন চাওঁ, ইয়াতে তলত দিয়া মনোহৰ, ৰচকী, মিলিজুলি, এই তিনিটা শব্দৰে দুটাকৈ বাক্য সাজিব দিছে। এতিয়া চাওঁ আহাচোন, মই বাক্যকেইটা সাজিছোঁ, তোমালোকে আকৌ তোমালোকে
বেলেগ ধৰণেও সাজিব পাৰা, তোমালোকৰ মন পচন্দৰ বাক্য ধুনীয়াকৈ সাজিব। ইয়াতে মই মনোহৰ লিখিছোঁ, সোণালী পথাৰখন দেখিবলৈ মনোহৰ, শেৱালিহঁতৰ বাগিচাখন বৰ মনোহৰ, ৰচকী ফুটুকী ৰচকী পখিলাজনীয়ে ফুলত পৰি আছে, নাচনীজনী বৰ ৰচকী, মিলিজুলি আমি বিদ্যালয়ত সকলোৰে লগত মিলিজুলি থাকিব লাগে। তাৰপিছত লিখিছোঁ, আমি ভাই ভনীৰ লগত মিলিজুলি থাকিব লাগে। তাৰপাছত আছে, তলৰ আস্তনা শব্দৰ বিপৰীত অৰ্থ বুজোৱা শব্দৰে খালী ঠাইবোৰ কৰোৱা, সৰু নামঘৰ বৰ নামঘৰ, পকা ধান কেঁচা ধান, পকা হ'লে কেঁচা সৰু হ'লে বৰ। এতিয়া ইয়াতে আছে, ভৰা বাৰীখনি খালী বাৰীখনি বাৰীখনি, তলেদি বাট ওপৰেদি বাট। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় গোটেইখিনি ক্ৰিয়াকলাপ বুজি পাইছা। তোমালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিবা, শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধুসকললৈ, আৰু যদি মোৰ এই এডুকেশ্যন চেনেলটোলৈ পোন প্ৰথমবাৰৰ বাবে আহিছা তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ।